হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট ছাৰ্ভিচ। ৰিয়েল ইষ্টেটৰ এ টু জেড ইনফৰ্মেশ্যনৰ কাৰণে কেৱলমাত্ৰ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ফ্ৰেণ্ডছ, মই আছোঁ এটা খুব ধুনীয়া ফ্লেটৰ ওচৰত আৰু এই ফ্লেটটোৰ ৰেণ্ট মিনিমাম 1 BHK এপাৰ্টমেণ্ট হয়। মিনিমাম ৰেণ্ট, ফুল ফেচিলিটি পাব। চ' ফ্ৰেণ্ডছ, পলম নকৰি বলকচোন আজিৰে ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিলে। আশা কৰোঁ আপোনালোকে চালে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোক কিবা প্ৰশ্ন থাকিলে মোক জনাব পাৰে, তলত আপোনালোকে কমেণ্টত জনাব পাৰে। মই অতি সোনকালে ছানডে কমন বক্স লৈ আহি আছোঁ আপোনালোকৰ কমেণ্ট, আপোনালোকৰ বহুতো প্ৰশ্ন থাকে সেইবোৰৰ এনচাৰ দিবৰ কাৰণে। চ' ভিডিঅ'টো চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈকে আহোঁ, অ'কে, বাই বাই।